রাজ্যের চারিওফালে দেখা গেছে বানপানী যাওয়ার পিছত এক হাহাকার পরিস্থিতি। আমি এই মুহূর্তত তিনিচুকীয়ারপরা কিছু দূর নীলগত চাবুয়া সমষ্টির অন্তর্গত লাইকা দধিয়া গাঁও যেহেতু আছো আমি সকলে জানো, আর দধিয়া গাঁত আমি বর্তমান আহি উপস্থিত হয়েছি। আর এক হাহাকার পরিস্থিতি এই সকল খিলঞ্জিয়া ভূমিপত্রর, যেহেতু 1950 সনের পিছরপরা এক দীঘলিয়া দীঘলিয়া এক সংগ্রাম এই সকল লোক চলাই আছে। মই মোৰ সঠিকভাৱে বর্তমান দেখুৱাইছে দৃশ্য ঠিক পানির উপরত এনেদরে তেওঁলোকে জীবন যাপন চলাই গৈছে আৰু এক সংগ্রাম বুলি কব লাগিব। তেওঁলোকৰ সংগ্রামৰ মাজত তেওঁলোকে জিয়াই আছে, কোন কোন ল'ৰা ছোৱালীৰ পৰা বৃদ্ধাৰ পৰা লৈকে সকলো লোক। আমি দেখুৱাইছোঁ এয়া দধিয়া গাঁৱৰ দৃশ্য, যিহেতু বানপানী ইতিমধ্যে সকলো শেষ কৰি থৈ গৈছে, ঘর দুয়ার যি পশু পক্ষী সকলো শেষ কৰি থৈ গৈছে, তছনছ কৰি থৈ গৈছে। আৰু প্রতিবার একেবাৰে পূৰ্বৰে যি সমস্যা, এই সমস্যা এতিয়ালৈকে সমাধান হোৱা নাই। আৰু এই সকল লোক যিহেতু দধিয়াবাসীয়ে যিহেতু পূৰ্বৰ পৰাই কৈ আছে এক পুনৰ সংস্থাপনৰ কথা, আৰু সেয়াও এতিয়ালৈকে বৰ্তমান চৰকাৰে যিহেতু কিছু চিন্তা চৰ্চা যদিও চলাইছে কিন্তু এতিয়ালৈকে কোনো ঠিক হোৱা নাই। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ কেনেদৰে আছে পৰিৱেশ। আৰু চাবুৱা সমষ্টিৰ বিধায়ক যিটো পুনাগন বৰুৱা ডাঙৰীয়া আহি উপস্থিত হৈছে এই দধিয়াবাসীৰ খবৰ ল'বলৈ। আৰু যিহেতু বানপানীৰ পিছত দেখা পোৱা যায় সকলোৰে এইটো সময়ত যিটো বেমাৰে আক্ৰান্ত কৰে আৰু বহুতো ইতিমধ্যে সকলোৰে মাজত এক হাহাকাৰ সৃষ্টি হয়। আৰু এই মুহূৰ্তত দেখা গৈছে ঠিক একেই পৰিৱেশ। আৰু দেখা পোৱা গৈছে কোন কোন ছাত্ৰ ছাত্ৰী যিহেতু পঢ়া শুনা কৰাৰ বাবে তেওঁলোকৰ যথেষ্ট অসুবিধা, যিহেতু যি বিদ্যালয়সমূহ আছে সেই বিদ্যালয় ইতিমধ্যে সহায় লৈ গৈছে বানপানীয়ে, ঘৰ বাৰী সহায় লৈ গৈছে। আৰু এই সকল লোক এতিয়া বৰ্তমান এনেদৰে নিজৰ যি সৰু জুপুৰীত তেওঁলোকে দিন কটাবলগীয়া হৈছে একেলগে। আৰু এয়া আমি দেখুৱাইছোঁ দৃশ্য, যেনে আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু আপোনালোকে দীৰ্ঘদিনীয়া সংগ্ৰাম পুনৰ সংস্থাপন সেয়া এতিয়ালৈকে হোৱা নাই। আৰু এশুদ্ধ খোৱা পানীৰ বাবে আপোনালোকে হাহাকাৰ, লগতে খাদ্য বস্ত্ৰ যিহেতু আপোনালোকে খিলঞ্জীয়া ভূমিপুত্ৰ, কি ক'ব? হয়, আমি আমাৰতো ক'বলৈ গ'লে কি আৰু, এইটো এবাৰ আপোনাৰ যি পৰিৱেশ দেখিছেই যে বানপানীৰ মাজত ৰাইজ উপঙি আছে, নকোৱা এটা পৰিয়ালে। তো আজিৰে নহয়, এইটো প্ৰায় অসম চৰকাৰৰ হাতত হাজাৰ হাজাৰ প্ৰতিবেদন আজিলৈকে আমি দাখিল কৰি আছোঁ। আজি 30-35 বছৰ ধৰি চৰকাৰৰ ওচৰত যুঁজি আছোঁ। গতিকে চৰকাৰে এটা মানে অনুধাৱন কৰা উচিত যে এই উপঙি থকা ৰাইজক পানীৰ ওপৰত উপঙি থকা গোটেই নিশাটোত নোহোৱাকৈ ঘৰৰ মানে পৰিয়ালে সহপৰিয়ালে উপঙি থকাবিলাকক চৰকাৰে অনুধাৱন কৰি যাতে অসমৰ জনপ্ৰিয় দেশকৰ্মজীৱী মুখ্যমন্ত্ৰী অতি শীঘ্ৰে দধিয়া ৰাইজক এক উপযুক্ত স্থান পুনৰস্থাপন দিব লাগে, সেইটো আমি তেওঁৰ ওপৰত আশা কৰোঁ। গতিকে আমি কথা কোৱাৰ সমাজকৰ্মী হিচাপে কেতিয়াবা আৱেগিকেই হৈ পৰোঁ যে আমাৰ কথা কোৱাৰ ভাষাই নাই, যে আমি কি ক'ম। গতিকে চৰকাৰ আছে আমাৰ মুৰব্বী, গতিকে চৰকাৰে এই বানপীড়িত ৰাইজক এটা তেওঁলোকক এটা এক উপযুক্ত স্থান দিয়াটো তেওঁলোকৰ কৰ্তব্যৰ দায়িত্ব। গতিকে মুখ্যমন্ত্ৰী আৰু চাবুৱা সমষ্টিৰ বিধায়কক আমি অনুৰোধ জনাইছোঁ যে অতি সোনকালে আমাক পুনৰস্থাপন যাতে এক উপযুক্ত স্থান দিয়ে, এইটোৱে আমি অনুৰোধ জনাইছোঁ। নিশ্চয়কৈ, কেৱল এটা কথা জানিব পৰা যায় যে আজিৰ যি পৰিৱেশ সেয়া পৰিৱেশ সকলোৱে চকুৰে নিউজ এইটৰ দৰ্শকক আমি দেখুৱাইছোঁ। আৰু আগৰ পৰাই আচলতে এই যিসকল খিলঞ্জীয়া ভূমিপত্ৰ লোক যি দধিয়াৰ সকলে তেওঁলোকে সংগ্ৰাম চলাই আহিছিলে আৰু এই সংগ্ৰাম এতিয়ালৈকে শেষ হোৱা নাই, যিহেতু অন্ন বস্ত্ৰৰ বাবে এতিয়ালৈকে হাহাকাৰ, এটোপাল খোৱা পানীৰ বাবে হাহাকাৰ এইখন গাঁৱত। আৰু আমি দেখুৱাইছোঁ কেনেদৰে আছে দৃশ্য। আৰু আমাৰ লগত যিহেতু চাবুৱা সমষ্টিৰ বিধায়ক আছে পুনাকণ বৰুৱা ডাঙৰীয়া, তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি যিহেতু আজি ৰাইজৰ খবৰ ল'বলৈ আহিছে, কি ক'ব? দধিয়া লাইকাৰ বানপানী নতুন কথা নহয়, 80 দশকৰ পৰাই দধিয়া লাইকাত প্ৰচুৰ বানপানী হৈছে, গৰাখহনীয়া হৈছে। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰতি ভাবুকি আহিছে আৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত কৰা ভীষণ অত্যাচাৰৰ ফলত ইয়াৰ গছবিৰ কাটি পেলোৱাৰ ফলত ইয়াত প্ৰবল গৰাখহনীয়া আৰু বানপানী হৈছে। এতিয়া পৰিস্থিতি এনেকুৱা হৈছে যে ইয়াত ব্ৰহ্মপুত্ৰ, লুইত, দিবাং, চিয়াং, অনন্তনলা আৰু অন্যান্য যিসমূহ ব্ৰহ্মপুত্ৰ উপনৈ আছে সকলো লগ হৈ এখন মহামিলন হৈছে, মহানগৰ মহানদী হৈ গৈছে ইয়াত। আৰু এই ব্যৱস্থাটোৱে ইয়াত ত্ৰাসৰ সৃষ্টি কৰিছে। প্ৰতি বছৰে 3-4টা বানপানী হয় 80 দশকৰ পৰাই। সেই 80 দশকৰ পৰা হোৱা বানপানীয়ে ইয়াৰ জনজীৱনক তষ্ট মানে তষ্টছ কৰি পেলাইছে। প্ৰতিবাৰে বানপানীত ঘৰ ভাঙি যায়, বহু ধৰণৰ ক্ষতি হয়, ইয়াত ঘৰ ভাঙে অন্য ঠাইত গৈ বনাবলগীয়া অৱস্থাৰ সৃষ্টি হয়। গতিকে এই পৰিস্থিতিৰ পৰা ৰাইজে বছৰ বছৰ ধৰি দাবী জনাই আছে, প্ৰত্যাহ্বান বিচাৰিছে। আৰু মই বিধায়ক হিচাপে, মই 2021 চনৰ পৰা বিধায়ক হৈছোঁ, এই বিষয়টো মই অসম বিধানসভাত উপস্থাপন কৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰীক বাৰম্বাৰ অনুৰোধ জনাই আছোঁ। আৰু ইতিমধ্যে আমাৰ চৰকাৰৰ তৰফৰ পৰা লাইকাৰ যি প্ৰায় 400 পৰিয়াল 160টা পৰিয়াল ইতিমধ্যে মাৰ্গেটাৰ এটা অঞ্চলত
সংস্থাপিত করা হয়েছে আর অন্য পরিয়ালকেটাকেও তাত সংস্থাপিত করব কারণে যাবতীয় প্রক্রিয়া চলি আছে। আর একই সময়তে দধিয়ার প্রায় এহাজার পরিয়াল, এই এহাজার পরিয়ালক সংস্থাপিত করব কারণে ডিব্রুগড় জেলার একটা নির্দিষ্ট ঠাই 2000 বিঘাতক অধিক মাটি সরকারে চিনাক্ত করেছে আর সেই মাটিত এই লোক সংস্থাপিত করব কারণে ব্যবস্থা লোক কারণে সরকারে ব্যবস্থা গ্রহণ আগবাড়িছে। আর ময়ও হজুরে দাবি জানাইছো যে অসমৰ জনপ্রিয় মুখ্যমন্ত্রী, অসমৰ সর্বকালের শ্রেষ্ঠ মুখ্যমন্ত্রী, অসমৰ দক্ষ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, এই হিমন্ত বিশ্ব শর্মা ডাঙর নেতৃত্ব সরকার চলি থাকা সময়তে এই লোক যাতে সংস্থাপিত করে আমি তেখেতসলক সন্মান দিব পারো, মর্যাদা দিব পারো, মানুষ হিসাবে জিয়াই থাকার অধিকার দিব পারো, তার ব্যবস্থা গ্রহণ করবো। মাননীয় মুখ্যমন্ত্রী মহোদয় মহোদয় দধিয়ারপর দধিয়াবাসী রাইজর মাজরপা মো এই বিনম্র অনুরোধ। এয়া হচ্ছে সাবুয়ার বিধায়ক কুলাখন বৰ ডাঙৰীয়া আমি দেখুৱাইছো। বিশেষ আজি যেহেতু তিনিচুকীয়াৰ কিছু সময় নীলগত সাবুয়া সমষ্টিৰ অন্তৰ্গত দধিয়া গাঁৱত আমি আহি উপস্থিত হৈছো আৰু প্ৰায় ডেৰ ঘণ্টা বাটেৰে নাৱেৰে আমি আহি উপস্থিত হৈছো আৰু দধিয়াবাসীৰ খবৰ ল'বলৈ, যিহেতু দীৰ্ঘদিনীয়া দাবী আছিলে পুনৰ সংস্থাপন আৰু এয়া আশ্বাস দিছে যিহেতু বিধায়কগৰাকী যে পুনৰ সংস্থাপন কৰা হ'ব, যিহেতু লাইকাৰ যিসকল বাসিন্দা ইতিমধ্যে পুনৰ সংস্থাপন কৰা হৈছে আৰু যিহেতু দধিয়াবাসীসকলকো পুনৰ আশ্বাস দিছে যে কৰা হ'ব। কিন্তু এই মুহূর্ত যেটা আমি দেখাইছো যে এটুপাল বিশুদ্ধ খোৱা পানি লগতে অন্য বস্ত্রর বাবে হাহাকার এই দরিয়াবাসী রাইজর পানির উপরতে জীবন যাপন তেওঁলোকে সংগ্রাম নিজৰ চলাই আছিলে আৰু এই যে খিলঞ্জীয়া ভূমিপুত্রর যে সংগ্রাম যেতিয়ালৈকে আছে তেওঁলোকে পুরা সংস্থাপন নাপায় তেতিয়ালৈকে চলাই যাব, সেয়া আজি আমার নিউজ এইটৰ জৰিয়তে তেওঁলোকক সরকারক আহ্বান কৰিছে।